নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CBRM সম্পৰ্কত। CBRM হ'ল কমিউনিটি বেছ ৰিকভাৰী মেকানিজিম, যিটো কোৱা হয় সমষ্টিভিত্তিক ঋণ আদায় পদ্ধতি। সমষ্টিভিত্তিক ঋণ আদায় পদ্ধতি বিশেষকৈ জড়িত ASRLMৰ লগত। CBRMৰ জৰিয়তে SHG গোটবিলাকৰ কি সুবিধা হয় বা CBRM যিখন কমিটি, এই কমিটিখন কেনেকৈ গঠন কৰা হয়, VO আৰু CLF এই কমিটিৰ লগত কেনেকৈ জড়িত, লগতে BPM আৰু BDO সকলৰ দায়িত্ব কি, তাৰ লগতে বেংক যিসকল মেনেজাৰ বা বেংক যিবিলাক ব্ৰাঞ্চ হয়, সেই ব্ৰাঞ্চবিলাক কেনেকৈ জড়িত এই CBRM কমিটিখনৰ লগত, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া CBRM হ'ল ইতিমধ্যে মই কৈছোঁৱে কমিউনিটি বেছড ৰিকভাৰী মেকানিজিম, অৰ্থাৎ ই এটা পদ্ধতি। এই পদ্ধতিটো ইউটিলাইজ কৰাৰ এখন কমিটি থাকে আৰু যিখন কমিটিক কোৱা হয় CBRM কমিটি। CBRM বুলি ক'লে এই ধাৰণাটো কি সেই সম্পৰ্কে প্ৰথমতে আপোনালোকে জানি লওক। মেকানিজিম ফৰ প্ৰপাৰ কোঅৰ্ডিনেশ্যন বিটুইন কমিউনিটি এণ্ড বেংক ব্ৰাঞ্চেছ ফৰ ইমপ্লিমেণ্টেশ্যন অফ SHG বেংক লিংকেজ প্ৰগ্ৰেম, অৰ্থাৎ SHG যি বেংক লিংকেজ প্ৰগ্ৰেম আছে, এই বেংক লিংকেজ প্ৰগ্ৰেমটো ইমপ্লিমেণ্টেশ্যন কৰিবৰ বাবেই কি হৈছে, এই মেকানিজিমটো গঢ়ি উঠিছে। আৰু এই মেকানিজিমটোৰ জৰিয়তে কি হ'ব, প্ৰপাৰ কোঅৰ্ডিনেশ্যন বিটুইন কমিউনিটি এণ্ড বেংক ব্ৰাঞ্চেছ। মেকানিজিমটোৰ উদ্দেশ্য চাওক, এইম ইজ টু ৰিডিউচ দ্য টাইম গেপ বিটুইন ৰিপে'মেণ্ট অফ লোনছ এণ্ড ৰিনিউৱেল অফ লোনছ, অৰ্থাৎ লোন ঘূৰাই দিয়া আৰু ৰিনিউৱেল কৰা এই দুয়োটাৰ মাজৰ যিটো টাইম গেপ, মানে সময়ৰ যিটো পাৰ্থক্য, সেই পাৰ্থক্যটো হ্ৰাস কৰাটো হৈছে এই মেকানিজিমৰ এটা লক্ষ্য। ফেচিলিয়েটেড ৰেগুলাৰ ক্ৰেডিট ফ্ল' টু SHG, SHGৰ বাবে নিয়মীয়াকৈ ঋণৰ প্ৰৱাহ বৃদ্ধি কৰাটো, লগতে এনচিঅ'ৰ 100% ৰিকভাৰী বাই দ্য কমিউনিটি ইটছেল্ফ, সমষ্টিবিলাকৰ ঋণ ঘূৰাই দিয়াৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো যাতে 100% গেৰাণ্টিড হয়, সেই ক্ষেত্ৰতো কি হৈছে এই মেকানিজিমটোৱে কাম কৰিব। অবজেক্টিভ অফ CBRMৰ অবজেক্টিভখিনি, উদ্দেশ্যখিনি কি চাওক। ফেচিলিটেটিং এণ্ড এনচিঅ'ৰিং 100% ৰিকভাৰী বাই দ্য কমিউনিটি ইটছেল্ফ, অৰ্থাৎ SHGৰ যিসকল সদস্য আছে বা কমিউনিটি বেছ যিবিলাক অৰ্গেনাইজেশ্যন আছে, সেই অৰ্গেনাইজেশ্যনবিলাকে যাতে 100% ৰিকভাৰ কৰিব পাৰে ঋণ, তাৰ ক্ষেত্ৰত সুবিধা প্ৰদান কৰা আৰু নিশ্চিতি প্ৰদান কৰা। নেক্সট আহিলে ইভলভিং এ প্ৰপাৰ ছিষ্টেম অফ মনিটৰিং দ্য SHG একাউণ্টছ অফ ৰেগুলাৰ বেচিছ, অৰ্থাৎ নিয়মীয়াকৈ যাতে SHGৰ একাউণ্টবিলাক মনিটৰ কৰিব পৰা হয় আৰু ইভালিউশ্যন কৰিব পৰা হয়, এই ক্ষেত্ৰত উপযুক্ত যাতে পদ্ধতি অৱলম্বন কৰিব পৰা হয়, এই ক্ষেত্ৰতো গুৰুত্ব দিয়া। আহিলে ক্ল'জ ইণ্টাৰেকশ্যন বিটুইন কমিউনিটি এণ্ড বেংক ব্ৰাঞ্চেছ ফৰ ফাইনেন্সিয়েল নিডছ অফ SHG এণ্ড ৰিকভাৰী অফ লোনছ, কমিউনিটি আৰু বেংকৰ শাখা এই দুয়োটাৰ মাজত যাতে এটা ওচৰ সম্পৰ্ক গঢ়িব পাৰে, যাতে যিটোৰ জৰিয়তে কি SHGবিলাকক প্ৰয়োজন অনুসৰি ঋণ দিব পৰা হয় আৰু তেওঁলোকৰ ঋণ ৰিকভাৰীও কৰিব পৰা হয়। নেক্সট আহিলে ফেচিলিটেড লিংকেজ অফ SHGs মান্থলি উইথ দ্য বেংক ব্ৰাঞ্চেছ টু এনচিঅ'ৰ টাইমলি এভেইলেবিলিটি অফ ক্ৰেডিট টু SHG, প্ৰতি মাহে যাতে SHGবিলাকে বেংকৰ লগত যোগাযোগ ৰাখিব পাৰে, বেংকৰ সুবিধা গ্ৰহণ কৰিব পাৰে, লগত সময়মতে যাতে তেওঁলোকে ঋণো পাব পাৰে, সেই ক্ষেত্ৰতো কি হৈছে নিশ্চিতি প্ৰদান কৰাটো হ'ল CBRMৰ উদ্দেশ্য। CBRM কেনেকৈ গঠন কৰা হয় চাওক। এতিয়া CBRM গঠনৰ ক্ষেত্ৰত ব্লকবিলাকক দুটা ভাগত ভাগ কৰিছে, এটা হ'ল ইণ্টেনচিভ ব্লক আৰু আনটো হ'ল নন ইণ্টেনচিভ ব্লক। যদি CBRM কমিটি মে বি ফ্ৰম এজ পাৰ দ্য ছাৰ্ভিচ এৰিয়া অফ দ্য বেংকছ, বেংকৰ ছাৰ্ভিচ এৰিয়াত যদি কি হৈছে CBRM কমিটিখন গঠন কৰা হয়, তেতিয়া সেই কমিটিখনত কোন কোন থাকিব চাওক। মেম্বাৰ্ছ কোন কোন হ'ব, 2 representatives ফ্ৰম ইচ VO বেংক লিংকেজ ছাব কমিটি সিলেক্টেড বাই এক্সিকিউটিভ কমিটি অফ ৰেছপেক্টিভ VOৰ বেংক লিংকেজ যিখন ছাব কমিটি থাকিব, সেই ছাব কমিটি দুগৰাকীক ৰিপ্ৰেজেণ্টেটিভ হিচাপে লোৱা হ'ব এই SBRM কমিটিখনত। নেক্সট আহিলে 2 representatives ফ্ৰম CLF এজ এণ্ড হোৱেন ফৰ্ম, যদি CLF ফৰ্ম হৈছে তেতিয়াহ'লে তাৰ দুগৰাকী লাগিব। নেক্সট BDO অৰ হিজ ৰিপ্ৰেজেণ্টেটিভছ, অৰ্থাৎ ব্লক ডেভেলপমেণ্ট অফিচাৰ থাকিব লাগিব, নহ'লে তেওঁৰ কোনো প্ৰতিনিধি।
নেক্সট আহিলে কনচাৰ্ণ্ড বেংক ব্ৰাঞ্চ মেনেজাৰ, যিটো বেংকৰ লগত লিংকেজ থাকিব সেই ব্লকটোৰ সেই বেংকৰ ব্ৰাঞ্চ মেনেজাৰ থাকিব লাগিব। নেক্সট আহিলে BPM অফ কনচাৰ্ণ BMMU, অৰ্থাৎ মিছন মেনেজমেণ্ট ইউনিটৰ কনচাৰ্ণত কি হয় BPM থাকিব লাগিব আৰু ৰিপ্ৰেজেণ্টেটিভ অফ DMMU, DMMU থাকিব লাগিব ৰিপ্ৰেজেণ্টেটিভ হিচাপে। চেলিয়েণ্ট পইণ্টছ, কনচাৰ্ণ BPM কনভেনৰ অফ দ্য CBRM মিটিং, CBRM মিটিংখনৰ কনভেনৰ হিচাপে থাকিব লাগিব BPM। আৰু ওৱান ৰিপ্ৰেজেণ্টেটিভ অফ VOCLF কনভেনৰ হিচাপে CLF বা VOৰ এগৰাকী ৰিপ্ৰেজেণ্টেটিভ থাকিব। আৰু চেয়াৰপাৰ্চন হিচাপে থাকিব ৰেছপেক্টিভ বেংক মেনেজাৰ। আৰু কনচাৰ্ণ বেংক মিত্ৰ উইল হেভ টু এটেণ্ড দ্য মিটিং, মিটিংখনত কি হৈছে যিসকল বেংক মিত্ৰ থাকিব তেওঁলোকো উপস্থিত থাকিব লাগিব। নেক্সট আহিলে ফৰ্মেশ্যন অফ CBRM ইন নন ইণ্টেনচিভ ব্লক, যদি নন ইণ্টেনচিভ ব্লকত কি হৈছে CBRM গঠন হয় তেতিয়াহ'লে কোন কোন থাকিব লাগিব চাওক। CRP অৰ্থাৎ কমিউনিটি ৰিচোৰ্চ পাৰ্চন বাই এক্টিভ ওমেন লুকিং আফটাৰ SHGs উইদিন দ্য ছাৰ্ভিচ এৰিয়া অফ দ্য বেংক ব্ৰাঞ্চ, সেই বেংক যিটো শাখা সেই শাখাৰ আণ্ডাৰত কাম কৰি থকা SHGৰ যিকোনো এগৰাকী CRP অৰ্থাৎ কমিউনিটি ৰিচোৰ্চ পাৰ্চন বা এক্টিভ এগৰাকী সদস্যা কি হৈছে ইয়াৰ সদস্যা থাকিব লাগিব। নেক্সট আহিলে কনচাৰ্ণ BDO অৰ্থাৎ ব্লক ডেভেলপমেণ্ট অফিচাৰ থাকিব লাগিব। আৰু কনচাৰ্ণ বেংক ব্ৰাঞ্চ মেনেজাৰ, এক্সটেনশ্যন অফিচাৰ লুকিং আফটাৰ NRLMৰ এজন এক্সটেনচিভ অফিচাৰ অৰ্থাৎ EO থাকিব লাগিব। এতিয়া এই যিখন কমিটি হ'ব অৰ্থাৎ নন ইণ্টেনচিভ ব্লকৰ যিখন কমিটি হ'ব সেই কমিটিখনত কোন কোন থাকিব কনভেনৰ হিচাপে চাওক। EO থাকিব অৰ্থাৎ এক্সটেনশ্যন অফিচাৰজন থাকিব কনভেনৰ হিচাপে। আৰু চেয়াৰপাৰ্চন হিচাপে থাকিব BDO ব্লক ডেভেলপমেণ্ট অফিচাৰ। নেক্সট কনচাৰ্ণ বেংক মিত্ৰ উইল বি এটেণ্ডিং দ্য মিটিং আফটাৰ গেটিং ট্ৰেইনিং লাভ কৰাৰ পাছত বেংক মিত্ৰই কি কৰিব লাগিব এই মিটিঙত এটেণ্ড কৰিব লাগিব। আৰু ওৱান মেম্বাৰ ইচ অফ 5 SHG হেভিং বেংক একাউণ্ট ইন দ্য ৰেছপেক্টিভ বেংক ব্ৰাঞ্চ উইল বি ইনভাইটেড টু এটেণ্ড দ্য মিটিং অন ৰোটেশ্যনেল বেচিছ। এতিয়া SHGৰ এগৰাকীকৈ সদস্যা থাকিব লাগিব যিসকলৰ সেই নিৰ্দিষ্ট বেংকটোত একাউণ্ট থাকিব আৰু তেওঁলোকক নিমন্ত্ৰণ কৰা হ'ব ৰোটেশ্যনেল বেচিছত, অৰ্থাৎ এবাৰ যদি 5গৰাকীক মাতিলে আকৌ নেক্সট 5গৰাকীক বেলেগক মতা হ'ব। এইদৰে কি হৈছে CBRM কমিটিখন গঠন হয়। নেক্সট চাওক ডেট এণ্ড ভেন্যু ফৰ মান্থলি CBRM কমিটি মিটিং, CBRM কমিটি মিটিংখনৰ ডেট আৰু ভেন্যু সেইখিনিও ইয়াত নিৰ্দিষ্ট কৰি থোৱা আছে চাওক। মিটিং উইল বি হেল্ড ওৱান্স ইন এ মন্থ বিটুইন 25 and 31st ফৰ বহুত ইণ্টেনচিভ এণ্ড নন ইণ্টেনচিভ ব্লক, অৰ্থাৎ ইণ্টেনচিভেই হওক নন ইণ্টেনচিভেই হওক এই ব্লকবিলাকত কি হৈছে যেতিয়া মিটিংখন কেতিয়া হ'ব লাগে প্ৰতিটো মাহৰ 25 তাৰিখ বা 30-31 তাৰিখত মিটিং হ'ব লাগে। ইন কেছ অফ হলিডেজ যদি বন্ধ দিন হয় সেই দিনকেইটাত তেতিয়া মিটিংখন কি হ'ব তাৰ পাছৰ দিনটোত হ'ব লাগে, মানে হেল্ড অন ছাবচিকুৱেণ্ট ৱৰ্কিং ডে। নেক্সট মিটিং উইল বি হেল্ড প্ৰিফাৰেবলি ইন বেংক পাৰ্মিচেছ অৰ এজ পাৰ কনভেনিয়েঞ্চ অফ দ্য কমিটি মেম্বাৰ্ছ, মিটিংখন বিশেষকৈ কি হৈছে প্ৰিফাৰেবলি ইন দ্য বেংক পাৰ্মিচেছ অৰ্থাৎ বেংকৰ অনুমতি সাপেক্ষে বিশেষকৈ মিটিংখন হ'ব লাগে। গতিকে এইখিনি আপোনালোকে গম পালে যে মিটিং কেতিয়া হ'ব লাগে কি কথা। নেক্সট কষ্ট অফ দ্য মিটিং চাওঁ, এইটো এটা গুৰুত্বপূৰ্ণ চাওক মিটিংখনৰ খৰচ কোনে বহন কৰিব, যিহেতু আমাৰ কমিউনিটি বেছড এইবিলাক অৰ্গেনাইজেশ্যন হয়, এনেকুৱা ধৰণৰ অৰ্গেনাইজেশ্যনত কি হয় সাধাৰণতে পইচা খৰচ কৰাটোৰ ক্ষেত্ৰত এটা যদি ৰুল ৰেগুলেশ্যন নাথাকে তেতিয়াহ'লে বিশৃংখল পৰিৱেশৰ সৃষ্টি হয়। এতিয়া চাওক ট্ৰেভেল কষ্টটো কোনে দিব, ট্ৰেভেল কষ্ট অফ SHG VOCLF ৰিপ্ৰেজেণ্টেটিভছ মে বি বৰ্ন বাই SHG VOCLF, অৰ্থাৎ এই মিটিংখনলৈ SHG VOCLFৰ যিসকল প্ৰতিনিধি আহিব তেওঁলোকৰ ট্ৰেভেলিং খৰচ মানে যাত্ৰাৰ খৰচটো কোনে দিব লাগিব SHG VOCLFে দিব লাগিব। নেক্সট টি স্নেক্স এণ্ড আদাৰ মিছেলচেনিয়াছ কষ্ট মে বি বৰ্ন বাই দ্য বেংক ব্ৰাঞ্চেছ কনচাৰ্ণ, অৰ্থাৎ চাহ আৰু খোৱা বোৱা বা অন্যান্য যিখিনি খৰচ থাকিব মিটিংখনৰ সেই খৰচখিনি কোনে দিব লাগিব বেংকে দিব লাগিব। নেক্সট আহিলে ট্ৰেভেল কষ্ট অফ বেংক মিত্ৰ উইল ইনিচিয়েলি বৰ্ন বাই ASRLMs, এতিয়া বেংক মিত্ৰৰ যিটো খৰচ সেইটো প্ৰথম অৱস্থাত কিন্তু কোনে দিব ASRLMে বহন কৰিব লাগে বুলি কৈছে, আৰু লেটাৰ অন পাছত ইট উইল বি শ্বেয়াৰ্ড বাই VO এণ্ড CLF, পিছত এইটো কোনে কৰিব লাগিব VO আৰু CLFে কৰিব লাগিব।
এতিয়া CBRMৰ কাৰণে কেনেকৈ প্ৰস্তুতি চলাব মানে ইনিচিয়েল প্ৰিপেৰেশ্যনটো কেনেকৈ হ'ব তাৰ লগতে এই এজেণ্ডা CBRM মিটিঙৰ এজেণ্ডা কেনেকৈ প্ৰস্তুত কৰা হ'ব লাগে বা CBRMৰ বুক অফ ৰেকৰ্ডছ কি সেই সম্পৰ্কে আমি পাছৰ ভিডিঅ'টোত আলোচনা কৰিম যদি আপোনালোকৰ অঞ্চলত ইতিমধ্যে CBRM গঠন হৈছে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব আৰু যদি গঠন হোৱা নাই কিয় গঠন হোৱা নাই এই সম্পৰ্কেও আপোনালোকে VO বা CLFত আলোচনা কৰিব পাৰে BPMৰ লগত আপোনালোকে আলোচনা কৰি জানিব পাৰে যেহেতু CBRM গঠন কৰাটো ASRLMৰ NRLMৰ এটা মূল লক্ষ্য যাতে মহিলাসকলে যি ঋণ গ্ৰহণ কৰিছে সেই ঋণ যাতে সময়মতে তেওঁলোকে ঘূৰাই দিব পাৰে তাৰ বাবে এডভাইজাৰ হিচাপে এই CBRM যিখন কমিটিখনে কাম কৰিব পাৰে গতিকে আপোনালোকৰ অঞ্চলত যদি এতিয়াও CBRM গঠন হোৱা নাই তেতিয়াহ'লে আপোনালোকে গঠন হোৱাৰ প্ৰক্ৰিয়া আৰম্ভ কৰক অতি সোনকালে আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব ধন্যবাদ